friends, welcome to my YouTube channel JK Boy. So guys, adi ami aisu ta nodi majot jot niki pani ase eta bam pani asle tita nodi majot aibo para nai ta to eta pani komise ami phuri baisu gute hokoluke mon logot friend ase to hey friends hello to hi ta naam tu mon naam tu hol jina না তোমা একে গাঁও হয় আমি তো আমি আজি ফুরি মলন পানি পানি চাব কি পানি আমি পানি পার হয়েছো যেন তেন করে পার হবল হয়েছে আর কাপড় সাপড় ভিজি আছে অল উপায় নাই আর হাফ প্যান্ট পানা নাই লং প্যান্ট পিনার কারণে এই প্রবলেম তো আইসে তো পকালি থাকলে বেলে কথা এটা নদীত আইসে তো কাপড় ভিজিবই আর শিওর তেনেকা মাছ ধরব গেলে বুকান হোম কলে কোনে মানে না দহ চাপৰ কৰে কি হয় চাওঁ বাৰু মাৰ্কেটলৈ যাওঁ বাৰু পানী পানী কৈ মাৰ্কেটলৈ পোৱালৈকে পূৰা ফেজি নগ'লে কাপোৰ কিনি তো বলক পানী তাই পাইছোঁ আৰু এতিয়া পাৰ হ'ম এইখন দিশত আমি বহুত ঘূৰিলোঁ মানে বহুত ফুৰিলোঁ এতিয়া অলপ বাম বাম ফুৰিম বা পিছত পানী পানী ফুৰিম আৰু তো মোৰ লগৰ এটা আহি আছে তাক অলপ ৰখিব লাগে তো লগৰটো আহিলে দেখাম আৰু আমাৰ লগত চিনাকি কৰাই দিম বাৰু মোৰ লগৰ লগত মোৰ লগৰটো আহি পালে মই দেখাম বাৰু আপোনাক মোৰ লগৰটো আমাৰ এটা লগৰ নামটো কি হয় বা মোৰ নামটো সুনীল তাঁতী হয় বৰ্তমান মোৰ ঘৰটো বোকাজান গোলাঘাট ডিষ্ট্ৰিক্ট চুঙাজানত থাকোঁ এতিয়া আৰু বৰ্তমান আমি চেন্নাইত আছোঁ ফুৰিব আহিছোঁ এইটো ৱালাজাবাদ বুলি কয় ইয়াত আপোনালোকে চাব পাৰে ইয়াত পানী মানে হৈ থাকে মানে এইটো বৰ্তমান মানে আমি তিনিজন মানে এই দলং চাবলৈ অলপ আগফালে যাওঁ কিমান দূৰ আছে বোলে একদিনো অহা নাই দলং চাবলৈ লেকিন আজি অলপ ফুৰিম বুলি আহিছোঁ দলং কিনাৰত চাওঁ পানীত এবাৰ ভাঙিছিলে দলংটো এতিয়া আৰু নতুনকৈ বনাইছে বাৰু দলংটো কেনেকৈ বনাইছে এতিয়া চাওঁ মানুহবিলাক বহুতখন মানুহ ইয়াত ফুৰিব আহিছে তো পাৰ্ক নিকা আছে আৰু জেগাটো আৰু খবৰ নাই এইটোৱে এটা প্ৰব্লেম পানী আছে গোটেই বেছি ধুনীয়া কাপোৰ পিন্ধি আহিলোঁ একে আৰু পিন্ধিবলগীয়া হয় মই আহিছোঁ বাৰু লং পেণ্ট পিন্ধি মোৰ পূৰা হালত বেয়া হৈ গৈছে পানীত লং পেণ্টখন ভিজি ভিজি উপায় নাই পানী পানী পেলাই আছোঁ আৰু দলংটো চাম বুলি বহুত দিনৰ পৰা ভাবিছোঁ মই এতিয়া আপোনাৰ লগত দলং দেখাম কেনেকুৱা জেগাখন কেনেকুৱা দলং কেনেকুৱা বনাইছে এইটো চোৱা নাই বাৰু মই দূৰৰ পৰা দেখি দেখি পোৱাটো বৰষুণ আহি পৰিছোঁ ওপৰৰ পৰা ইয়াতে বৰষুণ আহিলে আৰু মোবাইল চোবাইল গ'ল আৰু গোটেই ইয়াতে চাবলৈ পাৰে যেনেকৈ কি এটা গাৰ্ডেন আছে আৰু মানুহবিলাক সকলোৱে ইয়াতে ইভিনিং টাইমত ফুৰিব আহে আৰু দেখি পোৱা গৈছে মানুহবিলাক ফুৰা আৰু পানীত খেলি আছে সৰু সৰু ছোৱালী ল'ৰাবোৰ আমাৰ তিনিজনৰ অলপ দোকানটো নাই ওচৰত পানী কেলে আৰু